আমি আগৰ পৰা ডিলিমিটেশ্যনৰ বিৰোধিতা কৰা নাই, কিন্তু একপক্ষীয়ভাৱে মই মতানিৰে যিটো ডিলিমিটেশ্যন কৰিছে তাৰ আমি বিৰোধিতা কৰিছোঁ। ইয়াত বিভিন্ন জাতি জনগোষ্ঠী গোটেই পপুলেশ্যন পেটাৰ্ণৰ কথা আছে। এতিয়া গোটেই হিমন্ত বিশ্ব শৰ্মাই নিজৰ অশোক সিংগালৰ নিচিনা মানুহক অফিচত বহায় ব্যক্তিগতভাৱে এইটো দোকানদাৰী কৰিছে, এখন নিজৰ দোকান, এই দোকানৰ মানে লেজাৰ বহা দি লিখা দি লিখিছে, লিখি পেলাই নিজাববীয়াকৈ বনাইছে, তাত আমাৰ আপত্তি আছে। ডিলিমিটেশ্যন আমাৰ যিখন পুৰণা আপোনাৰ যিটো হেৰি লৈছে, তেওঁলোকে ভোটাৰ তালিকা লৈছে বা গোটেই কথাখিনি মানে একপক্ষীয়ভাৱে কৰা হৈছে, গতিকে তাত আমাৰ আপত্তি আছে। আজি আপোনাৰ ধৰক পপুলেশ্যন পেটাৰ্ণতে কওক, এছ চিৰ কথা কওক, এছ টিৰ কথা কওক, এইবিলাক বেলেঞ্চ হোৱা নাই গোটেই কথাবিলাক। গতিকে তাত আমাৰ দলীয় কৰ্তৃপক্ষই বিভিন্ন ধৰণৰ অভিযোগ দাখিল কৰিছে, কিন্তু ইলেকশ্যন কমিশ্যনৰ আপোনালোকে দেখিছে ইলেকশ্যন কমিশ্যনো এতিয়া বিজেপি কমিশ্যন হৈ গ'ল। গতিকে আমি সেইকাৰণে আজি এখন সভা গোটেই জিলাই জিলাই ডিলিমিটেশ্যনৰ ওপৰত প্ৰতিবেদন গ্ৰহণ কৰা হৈছে আৰু এই প্ৰতিবেদনৰ ওপৰত আমাৰ নেতৃত্বই এক মানে লিখিত প্ৰতিবেদন আকৌ ইলেকশ্যন কমিশ্যনলৈ পঠাব। ইতিমধ্যে সুপ্ৰিম কোৰ্টতো এই গোটেই বিষয়টো আছিলে, কিন্তু এতিয়া গোটেই কথাবিলাক আপোনালোকে দেখিছে হিমন্ত বিশ্ব শৰ্মাৰ মইমতালিৰে হৈ আছে। গতিকে আমাৰো প্ৰিপেৰেশ্যন আছে, কিন্তু মই এটা কথা ক'লোঁ, ডিলিমিটেশ্যন যিমানেই নকওক ৰাইজৰ প্ৰচণ্ড খুব, এইখন চৰকাৰক এইবাৰ ৰাইজে কেতিয়াও ভোট নিদিয়ে। ডিলিমিটেশ্যন যিমানেই নকৰোঁ, কাৰণ আপোনাৰ আজি তাৰিখত য'ত বিহু পাতি পেলাই 100 কোটি টকা খৰচ কৰিছে, আমি বিহু পাতাত বেয়া পোৱা নাই, কিন্তু 170 কোটি টকাৰ অভাৱত কিন্তু কাৰেণ্ট কাটি আছে, কাৰেণ্ট দিবলৈ পইচা নাই, বিহু পাতিছে, আকৌ শুনিছোঁ নেগেৰা পাতিব, আমি নেগেৰাটো আমি আপত্তি কৰা নাই। আমাৰ অসমীয়া কালচাৰৰ যিবিলাক বস্তু আমাক চৰকাৰে নাপাতিলেও আমাৰ নামঘৰ এইবিলাক যিবিলাক আছে হৈ থাকিব, কিন্তু আপোনাৰ আজি তাৰিখত ল'ৰা ছোৱালী পঢ়িব নোৱাৰা হৈছে, ফেন কাটি দিছে, মানুহৰ ঘৰত বেমাৰী আছে, প্ৰেছাৰ থকা মানুহ আছে, এই প্ৰচণ্ড গৰমত দিনটোত 30 বাৰ 40 বাৰকৈ কাৰেণ্ট কাটে। গতিকে হিমন্ত বিশ্ব শৰ্মাই একচুৱেলি মহম্মদ মিণ্টুক লগ, এই ৰাতি আৰু মংগেৰীলাল কি হাচিন স্বপ্ন চিৰিয়েলখন যদি আপোনালোকে চাইছে, ৰাতি মানে চকুটো জপাই কিবা ভাবে, ৰাতিপুৱা হিমন্ত বিশ্ব শৰ্মাই পীযুষ হাজৰিকা জয়ন্ত মল্ল বৰুৱাহঁতক পঠাই দি কামবিলাক কৰে, কিন্তু কামবিলাক আকৌ গধূলিলৈ আকৌ বেলেগ এটা চকু টিপ মাৰি বেলেগ এটা কথা আহে। গতিকে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই শুভাকাংক্ষী হিচাপে কৈছোঁ, কাম কৰিব পৰা নাই আজি তাৰিখত। গতিকে ৰাইজৰ প্ৰচণ্ড ক্ষোভ আছে, যিমান ডিলিমিটেশ্যন নকৰক, যিমান হিন্দু মুছলিম নকৰক, এইবাৰ ৰাইজে পৰিৱৰ্তন সঁচা অৰ্থত কৰিব, যে হিমন্ত বিশ্ব শৰ্মাই যে চৰকাৰ চলাব নোৱাৰে, এই হৈ হৰক তৰক কৰি থাকিব পাৰে, এইটো ৰাইজে বুজি পাইছে, আৰু এওঁলোকক আৰু কেতিয়াও চৰকাৰত আহিবলৈ নিদিয়ে। উচ্ছেদটো আকৌ স্থগিত কৰিলে, মইতো মহম্মদ মিণ্টুক লগ বুলি কৈছোঁৱেই, উচ্ছেদ শিলশাকুত কৰিছে, আকৌ স্থগিতাদেশ কৰিলে, আকৌ এতিয়া কম্পেনচেশ্যন দিব লাগিব, তাৰমানে মই ক'লো ন, ৰাতিভাৱে ৰাতিপুৱা JCB পঠাই দিয়ে, আকৌ যেতিয়া প্ৰতিবাদ দেখে ভাবে যে ভয়, হিমন্ত বিশ্ব শৰ্মা বহুত ভয়াতুৰ মানুহ একচুৱেলি, প্ৰতিবাদ চতিবাদ বেছি হ'লে ভাবে যে বেয়া হ'ল নেকি কেছটো, তেওঁৰ লগত যিবিলাক সাংগু পাংগু আছে ইহঁতে ৰজা উলংগ হ'লেও বাহ বাহ দিয়াৰ কাৰণে তেওঁ ডিচিশ্যন লওঁতে খেলি মেলি হৈছে, গতিকে এবাৰ উচ্ছেদ আকৌ এতিয়া পুনৰ সংস্থাপন, গতিকে পইচা আমিয়ে ভৰিব লাগিব। সেইকাৰণে হিমন্ত বিশ্ব শৰ্মাই যে চৰকাৰ চলাব নোৱাৰে তেওঁ নিজেই প্ৰমাণ কৰে।